কবিতা পুত্ৰ আগবঢ়াইছে সিন্থল কনফিডেন্স প্লাছ। হত্যা কৰিব লাগিব। সামান্য ভৰি এখনৰ কাৰণে যদি তুমি ইমান টকা খৰচ কৰা, বাকীবোৰৰ কাৰণে কি কৰিবা? 10 লাখ টকাৰ আধা গ'লে থাকিল 5 লাখহে। সেই 5 লাখ টকাৰে তুমি বিয়াই পাতিবা নে গাড়ী কিনিবা নে ঘৰ বনাবা? কি চাই আছো বেলুন? অজিত দা। অজিত, আচ্ছা বেলুন, এই অজিতক তই মাতি পঠাইছিলি নে সি নিজে আহিম বুলি কৈছিল? এই কথা আচলতে দুইটাই। অজিত দায়ো কৈছিলে যোগাযোগ ৰাখিবলৈ আৰু ময়ো কৈছিলোঁ বোলো গাঁৱলৈ আহিলে পাক এটা মাৰিব। তাৰ লগত আকৌ কিয় যোগাযোগ ৰাখিব লাগে? আমাৰ টকাখিনিৰ কাৰণে অজিত দায়েহে অফিচ কাছাৰীলৈ গৈ কষ্ট কৰি ফুৰিছে। অ' হয় নেকি? তেওঁ কৈছে এইবোৰ টকা লাগি নাথাকিলে পোৱাটো বৰ টান। মইনো ক'ত গৈ লাগি থাকিমগৈ? একো নাজানো, চিনি জানিও নাপাওঁ, সেইকাৰণেহে সেইবাবেহে দায়িত্বটো তাকেই দিলি। এই দায়িত্ব মানে অজিত দাই নিজেই আহি কামটোত লাগি আছে। ভাগ্যবলতহে আমি অজিত দাৰ নিচিনা মানুহ এটা পাইছোঁ। চাবি আকৌ, এই ভাগ্যবলৰ পোৱা কথাটো যাতে এদিন গৈ আকৌ দুৰ্ভাগ্যবলৰ পোৱা বুলি আফচোচ কৰিবলগীয়া নহয়। মানে ঐ বহাগী, বহাগী, ঐ বহাগী, বহাগী, কি হলো? ইমান উধাটো খাই আহিছ যে? ভাল খবৰ এটা লৈ আহিছো, তইতো বনি গলি। মানে? মানে শুন, তই আৰু দেৰি নকৰিবি, যদি পাৰ আজিয়ে গৈ বেলুনহঁতৰ ঘৰৰ বোৱাৰী হৈ ল। এই লেঙেৰাডালক লৈ আৰু মোৰ বৰ অসহ্য লাগিছে। তই কোৱাৰ বাবেহে আগবাঢ়িছিলো। তই কৈছিলি সি দেখাতহে লেঙেৰা, কিন্তু সি ভিতৰি ভিতৰি মস্ত চালা। থৈ দেও তাৰ চালুমি, তোৰ দৰে ছোৱালীয়ে এনেকুৱা কিমান বেলুন ফুলালি আৰু ফটাই দিলি। শুন, এইবাৰ কিন্তু ভুল নকৰিবি, তাৰ নামটোহে বেলুন, তোৰ বাবে কিন্তু সি সোণৰ টুকুৰা, সেইকাৰণে তই একো ভুল নকৰিবি। সেইডালক লৈ আৰু মোৰ বৰ অসহ্য লাগিছে, মই নোৱাৰো। আৰু অসহ্য লাগিলে ইমান মাল কেনেকৈ খাবি? শুন, মই অজিতৰ ঘৰলৈ গৈছিল, অজিতে মোক ক'লে বোলে এই সপ্তাহতে হ'ব সিহঁতৰ টকাখিনি পূৰা 10 লাখ। কি, এই সপ্তাহতে হ'ব? সেইকাৰণে আৰু আমি নকৰিবি, তুমি সাজু হওক। এতিয়া আৰু একো টেনচন নাই, মই কৈছিলো নে মই যিটো কামত হাত দিওঁ সেইটো শেষ নোহোৱালৈকে পাছ হুৰুকি নাহোঁ, আৰু সেইবাবে 2 এদিন পাছতেই এই পৰিয়ালটোৰ হাতত পৰিব 10 লাখ টকাৰ চেক। এতিয়া আৰু বেলেগ কথা একো নাই, টকাখিনি কেনেকৈ খৰচ কৰিব তাৰ এটা প্লেনিং কৰি ল'ব লাগিব। যাৰে তাৰে কথা শুনি টকাখিনি য'তে ত'তে খৰচ কৰিলে নহ'ব। আপুনিয়ে দিহা পৰামৰ্শ দিব আকৌ। মইতো আছোৱেই, তোক কেনেকুৱা প্লেনিং দিম নহয়, মানুহ বনি যাবি। ইয়াক আৰু বেলেগ মানুহ বনাব নিবিচাৰিবি অজিত, এজনে মানুহ হ'বলৈ গৈ মহাপুৰুষ হৈ গ'ল। সেইবোৰ কথা মনত পেলাই মনটো কিয় বেয়া কৰিছে খুৰা? তাৰ প্ৰাপ্য আমি দিছোঁতো। চাই থাকক, এসপ্তাহৰ ভিতৰত যদি 10 লাখ টকাৰ চেক আপোনাৰ হাতত তুলি দি বেলুনক 6 মাহৰ ভিতৰত 2খন গাড়ীৰ মালিক বনাব নোৱাৰোঁ, তেনেহ'লে ময়ো মন্ত্ৰীৰ খোল খালি এক অজিত নহওঁ। চৰকাৰে যদি ঘোষণা কৰিছে আৰু মাজত যদি বেয়া মানুহ নোসোমায়, তেনেহ'লে কোনো মন্ত্ৰীৰ খোল খালি একে চেক আনি খুৰা হাতত তুলি দিব নালাগে, চেক নিজে নিজে আহি খুৰা হাতত পৰিবহি। তই কি ক'ব বিচাৰিছ? মই একো ক'ব বিচৰা নাই, কেৱল সঁচা কথাখিনিহে কৈছোঁ। তই মোক ঠাট্টা কৰিছ? নাই কৰা। ঠাট্টা মই বুজি পাওঁ ইন্দ্ৰ। যদি ঠাট্টা তই বুজি পাৱে, তেনেহ'লে তই বেলুনৰ অজ্ঞতাৰ সুযোগ লৈ তাক কিয় ঠাট্টা কৰিছ? মই বেলুনক ঠাট্টা কৰিছোঁ? চাওকচোন খুৰা, মই হেনো বেলুনক ঠাট্টা কৰিছোঁ? ঠাট্টা ময়ো বুজি পাওঁ অজিত, তই বৰ সুন্দৰকৈ বেলুন আৰু খুৰাদক বুজাবলৈ চেষ্টা কৰিছ যে সেই টকাখিনি তহঁতেহে দিবলৈ ওলাইছ। বাপুকনৰ দৰে উজ্জ্বল ভৱিষ্যত থকা ডেকা ল'ৰা এটা অকালতে মৰি গ'ল, তাৰ প্ৰতি তহঁতৰ কোনো গুৰুত্বই নাই?
বাপুকনৰ তেজৰ বিনিময়ত জীৱনৰ বিনিময়ত চৰকাৰে দিব ওলোৱা 10 লাখ টকাৰে তই বেলুনক ছমাহৰ ভিতৰত দুখনকৈ গাড়ী মালিক বনৰ সপোন দেখুৱাইছ, সেয়া কি থাতা নহয়? ইন্দ্ৰ, মনে মনে থাক, মই তোক আজিলৈকে কিয় বচাই আছো জানো? জানো, কাৰণ মোক কিবা এটা কৰিব পৰা জোখাৰে তহঁতৰ শক্তি নাই। আৰু মনত ৰাখিবি, বাপুকনৰ দৰে মই আগতো দুৰ্বল নাছিলো আৰু এতিয়াও নহয়। ঠিক আছে, চাই ল'ম। এয়া তই কি কৰিলি ইন্দ্ৰ? আমাৰ এতিয়া কি হ'ব? একো নহয়, আমি যদি টকাখিনি নাপাওঁ? টকা নেপাওঁ যদি নেলাগে, অজিত বোলাটোৱে যদি টকা নিদিওঁ বুলি কৈ থৈ গ'ল ভালেই হ'ল। কাৰণ টকা নেপাওঁতে ঘৰখনত যিবোৰ ঘটনা হ'ব ধৰিছে, টকা পোৱাৰ পিছত যে কি হ'ব তাক আৰু মোৰ বুজিবলৈ একো বাকী নাই। খোৱাদেউ, গটৰ মটৰ নলগাইতো, সি মন্ত্ৰীৰ খোলখালিয়েক, ভিনীহেকক কৈ যদি কেঞ্চেল কৰি পেলাই। এতিয়া ইচ্ছা কৰিলে স্বয়ং মুখ্যমন্ত্ৰীও কেঞ্চেল কৰা সাধ্য নাই। চৰকাৰী বহুত নিয়ম নীতিবোৰ আমি নাজানো কাৰণেহে সিহঁতে আমাক এই আভুৱা ভাৰি ঠগিব পাৰে আৰু এই আমাৰ নিচিনা সাধাৰণ মানুহবোৰৰ ওপৰতহে দালালি চলাব পাৰে। তথাপিও তই বৰ বেয়াকৈ কলি দেই। আৰু বহুত কথাই ক'বলৈ মন আছিল, কিন্তু তহঁত থকাৰ বাবেহে মই একো নক'লো। কোনবোৰ কথা? যিবোৰ কথা তহঁতে জনাটো উচিত নহয়। মানে কিবা গোপন কথা নেকি? গোপন বুলি ধৰিব পাৰ। বাৰু মই আহোঁ দে, তই আজি অজিতক তেনেকৈ কোৱাৰ বাবে বেছি চিন্তা কৰি নাথাকিবি আৰু এই বেলুনকো কথাবোৰ বুজাবি। সি মোৰ কথা শুনিলেহে। কিয় নুশুনিব? ভালকৈ বুজালে সি নিশ্চয় শুনিব, আৰু যদি নুশুনে তই তাক মোৰ ওচৰলৈ পঠাই দিবি। এতিয়া মই আহোঁ দে, তই এনে চিন্তা কৰি নাথাকিবি, হ'ব দে। অথনি ইন্দ্ৰই কি কি ক'লে আমি একো ততকে ধৰিব নোৱাৰিলো। ইয়াত কিন্তু আমাৰ একেবাৰে দুখ নাই। দুখ নাই বুলি নকবি, সিটো তহঁতৰ বৰ আপোন মানুহ, আৰু আপোন মানুহ হৈ তহঁতে টকাখিনি পোৱাটো সি কিয় নিবিচাৰে? কিন্তু সিটো আমাৰ টকাখিনিৰ কাৰণে লাগি থকা বুলি কয়। পিতাইৰ লগত দুদিনমান অফিচলৈ গৈছিল। সি কোন অফিচলৈ যায়? কোন অফিচে তাক টকা দিয়ে? সি তহঁতৰ দৰে দুখীয়া মানুহবোৰৰ ওপৰত ভাল চাল খেলিছে। আজি আপোনালোকে ভিনদেউক মন্ত্ৰী বনালে, গতিকে আপোনালোকৰ প্ৰতি ভিনদেউৰ দায়িত্ব কেলে নাথাকিব? চাবচোন এইখন গাঁৱক কি বনাই পেলাওঁ। এই বাপুকনৰ কথাকে ধৰকচোন, মেলে মিটিঙে সি আমাক সহায় কৰিছিল। এনেকুৱা অনেক ল'ৰা মন্ত্ৰী আগে পিছে মেলে মিটিঙে সহায় কৰি মৰি গ'ল, কিন্তু বাপুকন মৰাৰ পাছত ভিনদেৱে তাক শ্বহীদ ঘোষণা কৰিলে। বাপুকন কলিতা আমাৰ অঞ্চলৰ প্ৰথম শ্বহীদ, এয়া আমাৰ গৌৰৱৰ কথা। আৰু আজি তাৰ পৰিয়ালে 10 লাখ টকা পাব, একমাত্ৰ সম্ভৱ হৈছে আমাৰ ভিনদেউ মন্ত্ৰী হৈ থকা বাবে। কিন্তু কিছুমানে আকৌ এইটোক ওলোটাকৈ প্ৰচাৰ কৰিব চেষ্টা কৰিব, সেইবোৰ কথাত আপোনালোক ভুল নাযাব দেই। নিজৰ গাঁওখন ভিনদেউ মন্ত্ৰী হৈ থাকোঁতেই জাকত জিৰিকাকৈ সজাই তোলক। পিছে আজিলৈ মই আহোঁ। আপোনালোকৰ যদি কিবা অভাৱ অভিযোগ আছে তেনেহ'লে মোকেই জনাব। ভিনদেউ মোক এই গোটেই বৃহৎ অঞ্চলটোৰ দায়িত্ব দিছে, কাৰণ তেওঁ সময় অভাৱ বুজিছে, লাজ ভয় সংকোচ নকৰিব। আহিছোঁ। ঠিক আছে, যাব যাব। একেবাৰে মন্ত্ৰীৰ দৰে লেকচাৰ মাৰি গ'ল যে,
অহাবাৰ পঞ্চায়ত খেলিব যেন পাওঁ। মন্ত্ৰীৰ গইনালৈ পঞ্চায়ত খেলাটো ফেশ্বন হৈ পৰিছে। ঠিক কথাই কৈছ, অহাবাৰ পঞ্চায়ত খেলিব যেন পাওঁ। মই জানিছিলোঁ তই নাইবা খুৰা কোনোবা এজন আহি ওলাবিহি, কিন্তু আচৰিত হৈছোঁ মই অহাৰ আগতে আহি ৰৈ আছ। ক, কিয় আহিলি? আপুনি কিজানি গম পাইছে, অথনি ইন্দ্ৰই কি কি ক'লে আমি একো ততকে ধৰিব নোৱাৰিলোঁ। ইয়াত কিন্তু আমাৰ একেবাৰে দুখ নাই। দুখ নাই বুলি নকবি, সিটো তহঁতৰ বৰ আপোন মানুহ, আৰু আপোন মানুহ হৈ তহঁতে টকাখিনি পোৱাটো সি কিয় নিবিচাৰে? কিন্তু সিটো আমাৰ টকাখিনিৰ কাৰণে লাগি থকা বুলি কয়, পিতাইৰ লগত দুদিনমান অফিচলৈ গৈছিল। সি কোন অফিচলৈ যায়, কোন অফিচে তাক টকা দিয়ে? সি তহঁতৰ দৰে দুখীয়া মানুহবোৰৰ ওপৰত ভাল চাল খেলিছে। ভাগ্য ভাল মোৰ বেছি খং নুঠিলে, আৰু আজিকালিতো মোৰ সিহঁতৰ দৰে কাজিয়া কৰিবলৈ সময় নাই। তাৰ খঙত যদি মই লগে লগে ভিনদেউক ফোন কৰিলোহেঁতেন, তহঁতৰ ফাইলত ৰঙা দাগ পৰিলেহেঁতেন। সেইটো নকৰিব অজিতা, সেইখিনিয়ে আমাৰ একমাত্ৰ ভৰসা, নহ'লে আমি মানুহঘৰ মৰি যাম। আমি কি কৰি খাম কওকচোন? সেইবোৰ কথা ভাবিয়েইতো মই ফোন নকৰিলোঁ, কিন্তু সি আকৌ মানুহৰ আগতেই তহঁতৰ চোতালতেই মোক অপমান কৰে। কিন্তু আমি মানুহৰ দুখ বুজি পাওঁ, সি খং উঠাবলৈ মোক কিয় চেষ্টা কৰিছিল জান? তাৰ কথা বাদ দিয়ক অজিতদা, মই সেইবোৰ জানিবলৈ নিবিচাৰোঁ। কেৱল জানিব লাগিব, সেইবোৰ কথা জানিলেহে মানুহক বুজিব পাৰিবি। ইয়াৰ মাজত কিছু ৰাজনীতি আছে। শুন, সি যদি আজি মোৰ খং উঠাই তহঁতৰ টকাখিনি মোৰ দ্বাৰা কেঞ্চেল কৰালেহেঁতেন, তেন্তে মানুহৰ আগত ক'ব পাৰিলেহেঁতেন যে অজিত দাই টকাখিনি কেঞ্চেল কৰালে। দুখীয়াৰ প্ৰতি মন্ত্ৰী পৰিয়ালৰ কোনো দৰদ নাই, আমাৰ ভাৱমূৰ্তি ৰাইজৰ আগত বেয়া কৰিবলৈ চেষ্টা কৰিছে। সেইবোৰ কৰিবলৈ সি আমাৰ টকাখিনিহে পালেনে? তহঁতে এটা গুৰুত্ব দিয়, বাকীটো তাৰ ক'তো স্থানো নাই, মানুহ নাই, গতিকে সেইখিনিয়ে তাৰ ঠাই, বুজিলি? কিনো বাটলে চাই আছ, ভাত হ'ল যদি দেহিয়া। এই ভৰ দুপৰীয়াখন ৰ'দটোত ল'ৰাটো বাৰু ক'লৈ ওলাই গৈছে? কলৈ ওলাই যাব আৰু, খঙৰ ভামকত সেই মোহনৰ দোকানত বহি আছে চাগে। এ মনে মনে থাককচোন আপুনি, তাৰ প্ৰতি আপোনাৰ অকণো চিন্তা নাই। মনত পেলাওকচোন, চৰকাৰে টকাখিনি দিম বুলি কোৱা দিন ধৰি কেতিয়াবা একেলগে বহি শান্তিৰে ভাতকেইটা খাব পাৰিছে? আজি সেই অজিত বোলাটোৱে টকাখিনি নিদিওঁ বুলি কোৱাৰ লগে লগে যিটোহে প্ৰচণ্ড খঙত একেবাৰে ল'ৰাটো ওলাই গৈছে, তেতিয়াৰ পৰাই মোৰ বুকুখন কিবা দুৰু দুৰুকৈ কঁপিব ধৰিছে। দুৰু দুৰুকৈ কঁপিবলৈ ভগৱানে তোক বুকু এখন দিছে, সাহসৰ নামত একো নাই। ঐ আহ, ভাত হ'ল যদি দেহি। এওঁ যে মানে টকাখিনি বোলে বুঢ়াৰ নামতহে থাকিব। থৈ দেও বুঢ়াৰ নামত, এইটো দেহাৰে বুঢ়াই গৈ বেংকৰ পৰা টকা উলিয়াব। শুন, গোটেইখিনি টকাৰ দায়িত্ব তোকেই দিব, তই কিন্তু অলপ সাৱধানে খৰচ কৰিবি, আৰু মোৰ কথা পাহৰি নাযাবি। আমি যেনেকে কথাবোৰ ভাবিছো যদি তেনেকে নহয়, কিয় নহব, আগৰ বাৰতকৈ এইবাৰ সহজহে হব। শুন, তই আজৰি থাকিবি। মোৰচোন কিবা ভয় ভয় লাগিছে। ভয় নকৰিবি, মই থাকোঁতে আনে তহঁতৰ টকা হজম কৰিব নোৱাৰে। এই ইন্দ্ৰক একো কথা জানিব নিদিবি, কিবা জানিব বিচাৰিলে কবি, এইবোৰ আমাৰ ঘৰুৱা ভিতৰুৱা কথা, তই জনাৰ প্ৰয়োজন নাই। মইতো তাক বাদ দিয়ে চলিব পাৰোঁ, কিন্তু একো কিন্তু নাই, বৰ্তমান সময়ত ইন্দ্ৰতকৈ টকাখিনি তহঁতৰ বেছি প্ৰয়োজন, আৰু সি তহঁতৰ লগত লাগি থকা গম পালে, ফিন্দেউক ক'লে একেদিনাই কেঞ্চেল কৰি পেলাব। সেইটো কৰিবলৈ নিদিব অজিতদা, তাৰ কাৰণে আমাৰ কিয় ক্ষতি কৰে, আমাৰ গাত অকণো দুখ নাই। আচলতে সি বাপুকনক বৰ ভাল পাইছিল, বাপুকন মৰাৰ পৰা সিয়ে আমাৰ পৰিয়ালটো আগুৰি আছিল। পিতায়ে তাক বৰ বিশ্বাস কৰে, পিতায়ে তাৰ বাহিৰে আন কাৰো কথা বিশ্বাস নকৰে। তেনেকুৱা হ'লে মোক দুখ নিদিবি, কাৰণ টকাখিনি দিবলৈ ওলাইছোঁ তোৰ মুখলৈ চাই, আন কোনোবা বাপুকনৰ বন্ধুক টকাখিনি হজম কৰিবলৈ দিয়া নহ'ব। ইন্দ্ৰই আমাৰ টকা হজম কৰিব, কিন্তু তাৰতো তেনে ভাৱ নাই যেন লাগে। তেনে ভাৱ নাই যেনহে লাগে,
যেনহে লাগে থাকিবতো পাৰে আৰু তেনেকুৱা কিবা এটা ভাব নাথাকিলে নিজৰ টকা খৰচ কৰি ইমান লাগি থাকেনে সহায় কৰা উদ্দেশ্য থাকিলে ক'ৰবাত দুই এদিন কৰিব সদায় কৰিবনে কথাটো মই ভবাই নাছিলো পাই কথাবোৰ তহঁতে নাভাবো বাবেইতো আনে সুবিধাবোৰ লৈ আছে এতিয়াৰ পৰা ভাব নতুনকৈ চিন্তা কৰিবলৈ সি মই এতিয়া আহোঁ নে অজিতা অজা আৰু শুন সেই ইন্দ্ৰটোক যাতে আকৌ তহঁতৰ ঘৰত দেখা নাপাওঁ অঁ হ'ব চা তই কোৱা কাৰণে তৃতীয়বাৰৰ বাবে এইবোৰ কৰিব ওলাইছো আগৰ দুবাৰটো মাইনাছ খাইছোৱে লগতে বদনামীও হৈছো আগৰ দুবাৰ তোক কিন্তু মই বাৰে বাৰে মানা কৰিছিলো বোলে অচিন কাঠৰ ঠোৰা নলগাবি বাইক থকা দেখা পাই পিছত জঁপিয়াই উঠিছিলি লোভত মৰিছিলি কাৰণে সৰি পৰিলি এইবাৰ জানো লোভ কৰা নাই চৰকাৰে 10 লাখ টকা দিব বুলি কোৱা কাৰণেহে নহলে সেই লেঙেৰাটোক ভাল পাওঁ বুলি কোৱা ছোৱালী মই নহয় তই এবাৰ ভাবচোন 10 লাখ টকাৰ বাবে এজনে জীৱন দিছে আৰু তই সেই গোটেইখিনি টকা পাবি এজনক স্বামী কৰাৰ বাবে স্বামীও পালি আৰু ইমান টকাৰ মালিকনীও হলি লেঙেৰা হল কি হল টকাখিনি বোলে বুঢ়াৰ নামতহে থাকিব থৈ দেও বুঢ়াৰ নামত এইটো দেহাৰে বুঢ়াই গৈ বেংকৰ পৰা টকা উলিয়াব শুন গোটেইখিনি টকাৰ দায়িত্ব তোকেই দিব তই কিন্তু অলপ সাৱধানে খৰচ কৰিবি আৰু মোৰ কথা পাহৰি নাযাবি আমি যেনেকে কথাবোৰ ভাবিছো যদি তেনেকে নহয় কিয় নহব আগৰ বাৰতকৈ এইবাৰ সহজে হব শুন তই সাজু হৈ থাকিবি মোৰচোন কিবা ভয় ভয় লাগিছে কিহৰ ভয় যেন তাই প্ৰথমবাৰৰ বাবেহে যাবলৈ ওলাইছে শুন মই সময়ত আহিম ছিগনেল মাৰিম তই ওলাই আহিবি আচ্ছা এই হেৰি বাকী চব ৰেডিনে কাপোৰ কানিবোৰ ভৰাই থৈছো বঢ়িয়া এয়াহে বুদ্ধিমান ছোৱালীৰ কাম আহোঁ আগবহালে সিনথল কনফিডেন্স প্লাস